আজি যিটো সিদ্ধান্ত ললে মালিগুছি জামাত কমিটিয়ে আমি এই সিদ্ধান্তটোক আদৰণি জনাইছোঁ। কিয়নো আমি সকলোৱে জানো যে ড্ৰাগছ এটা সামাজিক ব্যাধি আৰু এই সামাজিক ব্যাধিয়ে মহামাৰীৰ ৰূপ নলওঁতে আমি ইয়াৰ ব্যৱস্থা কৰিব লাগিব। নহ'লে এই মহামাৰীয়ে আমাৰ নেক্সট জেনেৰেশ্যনক, উঠি অহা যুৱকক বা নতুন প্ৰজন্মক গ্ৰাস কৰিব। আৰু গ্ৰাস কৰাৰ আগতে আজি মালিগুছি জামাতে যিটো সিদ্ধান্ত লৈছে যে জানাজাৰ নামাজ আৰু কবৰস্থ কৰা নিষেধ কৰিছে ৰাজহুৱা কবৰস্থানত, আমি তাক আদৰণি জনাইছোঁ। আৰু মই আপীল কৰিছোঁ নলবাৰী জিলাৰ প্ৰতিখন সমাজে এনেকুৱা এটা কঠোৰ ব্যৱস্থা কৰক ড্ৰাগছৰ বিৰুদ্ধে। আৰু পুলিচ প্ৰশাসনৰ লগত লগ লাগি আমি এই ড্ৰাগছ নিৰ্মূল কৰাত আমি সকলোৱে সহযোগিতা আগবাঢ়ি অনাগত ভৱিষ্যত আমি এক সুস্থিৰ সমাজ গঢ়াৰ কাৰণে আমি পুলিচ প্ৰশাসনৰ লগতে আমাৰ ৰাইজক সহায় কৰোঁ। Thank you.